দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি উপনিৰ্বাচনৰ বাবে কংগ্ৰেছৰ পাৰ্টিৰ তালিকা ঘোষণা সামগ্ৰী তানজিল হুছেইন সিডলি সঞ্জীৱ বাৰী বঙাইগাঁও ব্ৰজেনজিৎ সিনহা আৰু ধলাই ধ্ৰুৱ জ্যোতি পুৰুকাই ষ্টক পাৰ্টিত্ব প্ৰদান কৰা হৈছে আমোলা বিষয়াক সন্মুখত বহুৱাই চৰকাৰী কাৰ্যালয়ত সংঘটিত দুৰ্নীতিৰ তথ্য দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উচ্চ পৰ্যায়ৰ বিষয়াৰ নামত ধন সংগ্ৰহ কৰে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য ফাইল অহাত পলম হলে জবাবদিহি কৰাৰ আহ্বান জিলা আয়ুক্তক মানুহৰ সমস্যাৰ বুজ লোৱাৰ আহ্বান মুখ্যমন্ত্ৰী বঙাইগাঁৱত প্ৰাৰ্থী সন্দৰ্ভত অগপৰ কেন্দ্ৰীয় কমিটিৰ বৈঠক অসম বিধানসভাৰ অগপৰ সভাকক্ষত গুৰুত্বপূৰ্ণ বৈঠক বঙাইগাঁও সমষ্টিৰ প্ৰাৰ্থীক লৈ বৈঠকত আলোচনা বঙাইগাঁও সমষ্টিত প্ৰাৰ্থিত কেন্দ্ৰীয় সংখ্যা আঁতৰোৱাৰ চেষ্টা কেন্দ্ৰীয় নেতৃত্বৰ মণিপুৰৰ চম্পাই জিলাত জব্দ হৈছে 17 লাখ টকাৰ হেৰইন আসাম ৰাইফলছ আৰু চম্পাই আৰক্ষীৰ যৌথ অভিযানত চম্পাই জিলাৰ জোটে অঞ্চলৰ পৰা জব্দ হৈছে হেৰইনখিনি এখন বাহনত 20টা চাবোনৰ বাকচত লুকুৱাই আনিছিল হেৰইনখিনি হেৰইনসহ জব্দ হৈছে লাল চঞ্চু আহা নামৰ সৰবৰাহকাৰীটো দুদিনীয়া কাৰ্যসূচীৰে ইণ্ডোনেছিয়া ভ্ৰমণ সামৰিলে ৰাজ্যিক বিদেশ পৰিক্ৰমা মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাই বিগত 19 আৰু 20 অক্টোবৰত দুদিনীয়া কাৰ্যসূচীৰে ভাৰতৰ সামুদ্ৰিক প্ৰতিবেশী ৰাষ্ট্ৰ ইণ্ডোনেছিয়া ভ্ৰমণ কৰে লখিমপুৰত সহস্ৰাধিক ৰাষ্ট্ৰীয় স্বয়ংসেৱকৰ পথ সঞ্চালন ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ লখিমপুৰ জিলাৰ উদ্যোগত লখিমপুৰৰ কেইবা হাজাৰ স্বয়ংসেৱকে লখিমপুৰ নগৰত প্ৰদৰ্শন চালন কৰে লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত সমবেত হৈ আনুষ্ঠানিকভাৱে এই পথ সঞ্চালন কাৰ্যসূচী আৰম্ভ কৰা হয় নলবাৰী নিউক্লিয়াছ একাডেমীৰ নৱাগত আদৰণি সভাত উপস্থিত জুবিন গাৰ্গ অনুষ্ঠানত উপস্থিত হৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে জুবিন গাৰ্গে মোৰ এখন কলেজ খোলাৰ ইচ্ছা আছিল কিন্তু মই সময় নাপাওঁ বুলি মন্তব্য কৰে ছাত্ৰগৰাকী গুৱাহাটী মহানগৰীৰ জ্যোতিকুছিত ভয়ংকৰ ঘটনা নিজৰ ঘৰতে উদ্ধাৰ এগৰাকী বৃদ্ধাৰ কংকাল পূৰ্ণিমা দেৱী নামৰ মহিলাগৰাকীৰ কংকাল উদ্ধাৰ হৈছে যোৰহাটৰ ঘটনাৰ পুনৰাবৃত্তি হ'ল মহানগৰীত মহিলাগৰাকীৰ সৈতে থাকে পুত্ৰ পুত্ৰ মানসিক ৰোগী বুলি জনালে চুবুৰীয়াই মহানগৰীৰ জালুকবাৰীত ৰাজপথত যুৱতীক নিৰ্যাতনৰ ঘটনা যুৱতীগৰাকীৰ ডিঙিৰ চেইন কাঢ়িব নোৱাৰি দুই যুৱতীক সংঘটিত কৰে ঘটনা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আদালতৰ নিৰ্দেশত জেললৈ প্ৰেৰণ কৰিছে দুই যুৱতীক জালুকবাৰী ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে সংঘটিত হৈছে এই ঘটনা মহানগৰীৰ পৰা সন্ধানহীন হোৱা ভাতৃ ভগ্নীক উদ্ধাৰ পল্টন বজাৰ ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ হৈছে শিশু আৰু কিশোৰীগৰাকী ধীৰেণপাৰা উজ্জ্বল নগৰৰ পৰা সন্ধানহীন হৈছিল একেটা পৰিয়ালৰ ভাতৃ ভগ্নীহাৰ মহানগৰীৰ পৰা প্ৰায় এমাহে সন্ধানহীন এজন লোক সন্ধানহীন লোকজন মালিগাঁৱৰ বৰিপাৰাৰ ধনজিত কুমাৰ পত্নীক কৰ্মস্থলীলৈ যাম বুলি কৈ ঘৰৰ পৰা ওলাই গৈছিল লোকজন এজাহাৰ দাখিলৰ পাছতে গৌচালা আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱাৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকী কুন্তলিত নিৰুদ্দিষ্ট যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্য মৃত যুৱকজন পুৰাণ গাঁৱৰ শ্বাহজাহান আলী শনিবাৰে বিয়লিৰ পৰা নিখোজ হৈ আছিল যুৱকজন মৃতদেহ থকা আঘাতৰ চিনলৈ লক্ষ্য কৰি যুৱকজনক হত্যাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজ আৰু পৰিয়ালে মহানগৰীত বৃদ্ধাৰ ডিঙিৰ পৰা চিলনী চোৰে থপিয়াই নিলে সোণৰ চেইন কাহিলিপাৰাৰ নৰকাসুৰত সংঘটিত হৈছে এই ঘটনাটো বাইকত অহা দুজনীয়া যুৱতীয়ে থপিয়াই নিলে মহিলাগৰাকীৰ ডিঙিৰ চেইন ঘটনাত আহত হৈছে ক্ষীৰোদ কুমাৰী গগৈ নামৰ মহিলাগৰাকী দক্ষিণ কামৰূপত স্বামীয়ে প্ৰাণ ল'লে পত্নী দক্ষিণ কামৰূপৰ দখলা মাছপাৰাত নৃশংস হত্যাকাণ্ড শাহু আৰু পুত্ৰৰ সন্মুখতে দাৰে খপিয়াই পত্নীক হত্যা নৃশংস লোকজনৰ হত্যাকাণ্ড সংঘটিত কৰি বিজয়নগৰ আৰক্ষীৰ চকীত আত্মসমৰ্পণ কৰে ঘাতক কুশল ঠাকুৰীয়াই নিহত মহিলাগৰাকী মৌচুমী ঠাকুৰীয়া ডিমৰীয়াত ভিনীহিয়েকৰ চুৰিকাঘাতত প্ৰাণ গ'ল খুৰখালীয়েকৰ ডিমৰীয়া সহৰাত সংঘটিত হৈছে নৃশংস হত্যাকাণ্ড নিহত লোকজন ধৰ্মেন্দ্ৰ মেধি সোণাপুৰ আৰক্ষী জালত অভিযুক্ত হত্যাকাৰী ডিম্বেশ্বৰ বনিয়া সামান্য কাজিয়াৰ পৰিণতিতে সংঘটিত হয় হত্যাকাণ্ডটো শিৱসাগৰত পুনৰ বহিৰাগত আক্ৰমণৰ বলি হ'ল অসমীয়া যুৱতী টিউশ্যনৰ ফিজ বিচৰাৰ বাবেই আক্ৰমণ যুৱতীগৰাকীক সুনীল ঠাকুৰ আৰু তেওঁৰ পত্নী পুনম দেৱীৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ শিৱসাগৰৰ আমগুৰি ৰোডত সংঘটিত হৈছে এই ঘটনাটো ঘটনাক লৈ সৰব অসমীয়া যুৱ কংগ্ৰেছৰ বহিৰাগতৰ আক্ৰমণৰ ঘটনাক লৈ সৰব শৃংখল চলিহা ভাৰপ্ৰাপ্ত বিষয়া নামতী আৰক্ষী থানাত গোচৰটো কিয় মীমাংসা কৰিলে বুলি প্ৰশ্ন উত্থাপন কৰে বীৰ লাচিত থানাৰ নেতাগৰাকীয়ে নামতী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াজনৰ ওপৰত আৰক্ষীৰ দায়বদ্ধতাৰ আয়োগত গোচৰ তৰাৰো হুংকাৰ কামৰূপৰ আমিনগাঁৱত 6 কোটি টকাৰ হেৰইন জব্দ এছ টি এফৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ কুমাৰ পাঠকৰ নেতৃত্বত চলা অভিযানত জব্দ হৈছে 637 গ্ৰাম হেৰইন এছ টি এফৰ জালত ট্ৰাক চালক প্ৰশান্ত টপ্পু মণিপুৰৰ পৰা নামনি অসমলৈ গৈ আছিল ট্ৰাকখন বৰপেটাৰ মাছদিয়াত ৰাইজৰ ওখ ড্ৰাগছ সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো মোলাঘাটা গাঁৱৰ ফুলচানাৰী সৰবৰাহকাৰীটোৰ পৰা ব্ৰাউন চুগাৰ ভৰ্তি 5টাকৈ কণ্টেইনাৰৰ লগতে গ্লেমাৰ বাইক জব্দ হৈছে আৰক্ষীয়ে ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰিছে ড্ৰাগছ সৰবৰাহকাৰীটো
হাজু বৰছলীৰ বাঙালপাৰাত ৰাইজৰ ওখত তিনিটা গভাই চুৰ এঘৰত চুৰি কৰিবলৈ লওঁতে হাতে দুটা ধৰা পৰে চুৰকেইটা ধৃত উমৰ ফাৰুক ফৰিদ আলী আৰু আহমদ আলী ৰাইজে উত্তম মধ্যম সোধায় আৰক্ষীক গতালে চুৰকেইটাক পথ দুৰ্ঘটনাক লৈ চিপাঝাৰৰ দোকানপাৰাত উত্তেজনা ডাম্পাৰৰ হোৱা মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত আৰু চাৰিচকীয়া বাহনৰ চালক দুৰ্ঘটনাৰ পাছতে ৰাইজে আবদ্ধ কৰি ৰাখিছে কেইবাখনো ডাম্পাৰ ঘটনাস্থলে চিপাঝাৰ আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে দেওবাৰৰ পৰা মিছন বসুন্ধৰা 3.0 আৰম্ভণি কলাক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত অনুষ্ঠান প্ৰথমে ভূমি সমস্যা নিষ্পত্তিৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ পাব মিছন বসুন্ধৰাৰ দ্বিতীয় সংস্কৰণত বাদ পৰি যোৱা 11 লাখ আবেদনকাৰী চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানৰ নামত থকা ভূমিৰ গৰাকীয়ে মিছন বসুন্ধৰা 3.0ৰ জৰিয়তে লাভ কৰিব ভূমিৰ পত্তা মিছন বসুন্ধৰা 3.0ৰ জৰিয়তে সবলীকৰণ হ'ব ভূমিৰ শ্ৰেণী সলনিকৰণ প্ৰক্ৰিয়া পূৰ্বতকৈ হ্ৰাস হ'ব মাচুল মিছন বসুন্ধৰা 3.0ৰ জৰিয়তে লখিমপুৰ ধেমাজি জিলাৰ প্ৰায় 30খন গাঁও এতিয়া ৰাজহ গাঁৱত পৰিণত হ'ব পূৰ্বে আবেদন বাতিল হোৱা আবেদনকাৰীয়ে পুনৰ নতুনকৈ কৰিব লাগিব আবেদন মিছন বসুন্ধৰা 3.0ৰ বাবে সেৱা সেতু .assam.gov.in-ত কৰিব পাৰিব আবেদন চাৰিখন জিলাত বৰ্তমান প্ৰযোজ্য নহ'ব মিছন বসুন্ধৰা 3.0 নগাঁও বঙাইগাঁও বিশ্বনাথ আৰু কাছাৰ জিলাত বৰ্তমান প্ৰযোজ্য নহয় মিছন বসুন্ধৰা 3.0ৰ সেৱাসমূহ উপ নিৰ্বাচনৰ পাছত আবেদন কৰিব পাৰিব জিলাকেইখনৰ আবেদনকাৰীয়ে মিছন বসুন্ধৰা 3.0ক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া মিছন বসুন্ধৰা 2.0ৰ জৰিয়তে ব্ৰহ্মপুত্ৰ উপত্যকাত 12 লাখ লোকক ভূমি আবণ্টন দিয়া হৈছে স্বাধীনতাৰ পিছত প্ৰথমবাৰৰ বাবে মিছন বসুন্ধৰা আঁচনিৰ জৰিয়তে খিলঞ্জীয়াক ভূমিৰ অধিকাৰ দিয়া হৈছে অসমত তিনিটা প্ৰজন্ম বাস কৰা পৰিয়ালৰ সদস্যই লাভ কৰিব মিছন বসুন্ধৰা 3.0ৰ সুবিধা আঁচনিখনত ST SC লোকে দিব নালাগে কোনো প্ৰমাণ পত্ৰ চাহ জনজাতি আদিবাসী লোকেও দিব নালাগে প্ৰমাণ পত্ৰ মহানগৰীৰ পামহিৰ পাচলি বজাৰতো নিয়ন্ত্ৰণ নাই চৰকাৰ প্ৰশাসনৰ বেপাৰীয়ে নিজৰ খেয়াল খুচিমতে নিৰ্ধাৰণ কৰে পাচলিৰ দাম দেওবাৰে পামহিৰ পাইকাৰী বজাৰত ন্যূনতম 5 কেজি দৰৰ 200 টকাৰ পৰা সৰ্বাধিক 700 টকা হৈছে ৰাজ্যৰ অন্যতম বৃহৎ পাইকাৰী বজাৰ খাৰুপেটীয়াৰ বালুগাঁও বজাৰত খুচুৰা দৰৰ আধা দৰত বিক্ৰী হৈছে পাচলি শাক পাচলিৰ মূল্য নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হৈছে যোগান বিভাগ জুৰুলা হৈছে সাধাৰণ ৰাইজ কলিয়াবৰৰ জখলা বন্ধাৰ পাচলি বজাৰত মূল্য বৃদ্ধিৰ জুৰিত বজাৰত শাক পাচলিৰ মূল্য বৃদ্ধিয়ে চিন্তিত কৰি তুলিছে সাধাৰণ গ্ৰাহকক আলু পিঁয়াজ নহৰুকে ধৰি অন্যান্য শাক পাচলিৰ মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সাধাৰণ ৰাইজে দীৰ্ঘদিনে নিয়ন্ত্ৰণৰ বাহিৰত ৰাজ্যৰ পাচলি বজাৰ প্ৰতি কেজিত 100 টকাৰ তলত নাই বজাৰৰ পাচলি বজাৰ ভেদে প্ৰতিবিধ পাচলিৰ দামৰ মাজত বৃহৎ তাৰতম্য অনিয়ন্ত্ৰিত বজাৰ ব্যৱস্থাত নাকি লগোৱাত ব্যৰ্থ চৰকাৰ আৰু প্ৰশাসন খবৰ অব্যাহত ৰাখিম সময়সমূহ বাণিজ্যিক বিৰতি সৰ্বোত্তম TMT লগা এইটো মাইথান ষ্টীল নহয় সস্তা হয় বস Strong money. Might and steel. Ekhara hajar kuti to kya trading kelengkari. CBI arambho korile 141 gusoror tadonto. Dipankar Bormon, Bihal Fukon, Sumi Bora, Tarkik Bora, Ranjit Kakoti, Mohammad Sakir, aru Rajdeep Devor dore dhurandhoror mukha khul khabo. তদন্তৰ প্ৰথম ধাপত CBIয়ে খুলিলে দীপাংকৰ বৰ্মনৰ ফাইল পিতৃ মাতৃক জেলত বন্দী হৈ থকা সময়ত পলাই থকা দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে আছে 7,000 কোটি টকা লুণ্ঠনৰ অভিযোগ সমান্তৰালকৈ ড্ৰিম গাৰ্ল সুমি বৰা আৰু ফুকলীয়া প্ৰবঞ্চক বিশাল ফুকনৰ ৰূপকথাৰ কাহিনীৰ পৃষ্ঠা খুলিবলৈ ডিব্ৰুগড়ত উপস্থিত হৈছে CBIৰ তদন্তকাৰী বিষয়া ডিব্ৰুগড়ত পঞ্জী স্কীমৰ হেডমাষ্টৰ ৰঞ্জিত কাকতিৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰো তদন্ত চলাব CBIৰ দলে গ্ৰামোন্নয়নৰ চাকৰি এৰি ট্ৰেডিং এফেক্টছৰ জৰিয়তে সাধাৰণ লোকৰ 1,200 কোটি টকা লুটি পুতি খোৱা জীৱন ফুকন নগৰৰ ৰঞ্জিত কাকতিৰ জালিয়াতি ফাদিল হ'ব CBIৰ তদন্তত ৰঞ্জিত কাকতিৰ লগতে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ আন তিনি আলহী বিশাল ফুকন সুমি বৰা আৰু তাৰ্কিক বৰাক প্ৰয়োজন সাপেক্ষে জেৰা চলোৱাৰ সম্ভাৱনা আছে CBIৰ দলে 11,000 কোটি টকাৰ কেলেংকাৰীৰ আটাইকেইটা খলনায়কৰ বিৰুদ্ধে এতিয়ালৈকে ৰুজু হোৱা উভতি আহিছো বিৰতিৰ পাছত গুৱাহাটী বিশ্ববিদ্যালয়ৰ দৰ্শন বিভাগৰ অধ্যাপক গিৰিশ শৰ্মাৰ দেহাৱসান
মহানগরী ভূতনাথ শ্মশানত সম্পন্ন হয় শেষকৃত্য। শনিবারে নিশা শেষ নিশ্বাস ত্যাগ করে গিরিশ শর্মায়। দেরগাঁও জন্ম লাভ করেছিল অধ্যাপক গিরিশ শর্মায়। আজিও কৃত্রিম বানৰ কবলত উত্তৰ গুৱাহাটীৰ বহু অঞ্চল কটজ্যময় পৰিৱেশৰ মাজত দিন অতিবাহিত কৰিছে। কটা বজাৰ, ৰঢলা আৰু ৰুদ্ৰেশ্বৰৰ আৱাসীসকলে ৰাইজৰ দুৰ্দশালৈ গুৰুত্ব নাই পৌৰসভা অথবা চৰকাৰ প্ৰশাসনক। বৰচলাৰ পতালিখোৱাত গড়কাপ্তানী পথৰ দুৰৱস্থা। প্ৰায় দুবছৰ পূৰ্বে বেলচেৰী নৈৰ খহনীয়াত বিধ্বস্ত হৈছিল পথছোৱা। 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কেহেৰু খণ্ডাৰ পৰা বেলচেৰী ষ্টেচন সংযোগী গড়কাপ্তানী পথত সঘনাই সংঘটিত হৈছে দুৰ্ঘটনা। ওদালগুৰি জিলাৰ টঙলা চিপাঝাৰ পথৰ দুৰৱস্থা। নিৰ্মাণৰ দুমাহ পাছতে চপৰা চপৰে খহিছে পথছোৱা। অসম মালা আঁচনিৰ অধীনত টঙলাৰ পৰা দলং ঘাটলৈ নিৰ্মাণ হৈছিল পথছোৱা। পথটোৰ ঠিকাদাৰ কুলেন হাজৰিকাই নিম্নমানৰ সামগ্ৰী ব্যৱহাৰৰ অভিযোগ স্থানীয় ৰাইজক। গুৱাহাটীত সক্ৰিয় জালত সৰবৰাহকাৰী আই এছ বি টিত গড়চুক আৰক্ষীৰ অভিযানত জব্দ হৈছে জালত। আৰক্ষীৰ অভিযানত জব্দ হৈছে প্ৰায় 1.5 লাখ টকাৰ জালত। আৰক্ষীৰ জালত বহিৰাজ্যৰ 2 সৰবৰাহকাৰী তৃতীয় ছিকিমৰ পূৰ্ণমণি ৰয় আৰু ৰাম কুমাৰ খাটি তৃতীয় 2 সৰবৰাহকাৰীৰ পৰা নগদ ধন আৰু মোবাইল জব্দ হৈছে। শিৱসাগৰত মৃতদেহ উদ্ধাৰ লৈ চাঞ্চল্য। পহুগড়ৰ সমীপৰ মানকটা আলিৰ ডিম নৈত উদ্ধাৰ হৈছে মৃতদেহটো। পানীত উপঙি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহটো। মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। ৰাসৰ পূৰ্বে যোৰহাট মাজুলী দলঙৰ কাম আৰম্ভ কৰাৰ দাবী সত্ৰাধিকাৰ সমাজৰ। দলং নিৰ্মাণৰ স্থবিৰতাক লৈ মাজুলীবাসী ক্ষোভিত হোৱা বুলি মন্তব্য ভোগপুৰ সত্ৰৰ সত্ৰাধিকাৰ দত্তদেৱ গোস্বামী। মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি কাৰ্যকৰী নোহোৱাৰ আক্ষেপ গড়মূৰ সৰু সত্ৰৰ সত্ৰাধিকাৰ হৰিদেৱ গোস্বামী। যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্যৰ স্থবিৰতাক লৈ সৰব আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডঃ পীতাম্বৰদেৱ গোস্বামী। যিকোনো ত্যাগৰ বিনিময়ত দলংখন সম্পূৰ্ণ কৰাৰ আহ্বান সত্ৰাধিকাৰ গোস্বামী। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী গাডকাৰীলৈ আহ্বান সত্ৰাধিকাৰগৰাকী। মহানগৰীৰ চুৰি বাইক বাংলাদেশত বিক্ৰী কৰে চোৰৰ গেঙে। হাতীগাঁও আৰক্ষীয়ে দ্ৰুত চোৰক চলোৱা জেৰাত পোহৰলৈ আহিছে এই তথ্য। স্পৰ্টছ বাইকক টাৰ্গেট হিচাপে লয় চুৰি গাড়ী চক্ৰটোৱে। মেঘালয়ত দালালক বিক্ৰী কৰে চুৰি বাইক। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ মাজতে পুনৰ মাধমাৰ। পূজাৰ ধাম খুমিয়াৰ মাজতে বজাৰত বাঢ়িল চাউলৰ দাম। ৰাজ্যৰ বজাৰত প্ৰতি কেজিত 45 টকাৰ পাবলৈ নাই কোনো চাউল। পূজা পূজাৰ মাজতে পেট্ৰলৰ লগতে দাম বাঢ়িল চাউলৰ। আমেৰিকাত সংঘটিত 100 মিলিয়ন ডলাৰৰ এক কেলেংকাৰীৰ সৈতে নাম সাঙুৰ খাই পৰিছে অসমৰ এগৰাকী বিজ্ঞানী। ভাৰতীয় হিচাপত প্ৰায় 830 কোটি টকাৰ এই কেলেংকাৰীৰ বাবে শেহতীয়াকৈ চৰ্চালৈ আহিছে যোৰহাটৰ এটা NGO। মেডিকেলৰ নামভৰ্তিক লৈ শিক্ষা সঞ্চালকালয়ৰ বিভ্ৰান্তিকৰ তালিকা। বিসংগতিপূৰ্ণভাৱে প্ৰস্তুত কৰিছে সংৰক্ষিত আসনৰ বাছনি তালিকা। শিক্ষা সঞ্চালকালয়ৰ অনিয়মৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হৈছে ভুক্তভোগী। তিতাবৰত বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত ৰাইজ। তিতাবৰত 10 দিন ধৰি বাঘৰ মুক্ত বিচৰণে ৰাইজক আতংকিত কৰি তুলিছে। কাণ সাৰ নাই তিতাবৰ বন বিভাগৰ। ৰাইজে বৰঙণি সংগ্ৰহ কৰি স্থাপন কৰিছে পিঞ্জৰা। পঞ্চায়ত সভাপতি দেৱজিৎ হাজৰিকাৰ আত্মহননৰ ঘটনাৰ তদন্তত সন্তুষ্ট নহয় সোণাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ। দেওবাৰে ৰজাপুখুৰী গাঁও পঞ্চায়ত কাৰ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হয় সৰ্বধৰ্মীয় প্ৰাৰ্থনা সভা। অনুষ্ঠানত ভিন্ন দল সংগঠনে অংশগ্ৰহণ কৰে। ফেচবুকৰ মাৰ্কেট প্লেচত বাইক বিক্ৰীৰ বিজ্ঞাপন দি বিপদত বিক্ৰেতা। টেষ্ট ড্ৰাইভৰ চলেৰে চুৰে লৈ গ'ল 1.5 লাখ টকীয়া বাইক। গুৱাহাটী মহানগৰীৰ কইনাধৰাত সংঘটিত হৈছে ঘটনা। ফেচবুকতে দৰদাম কৰি গুৱাহাটীলৈ আহিছিল মৰিগাঁৱৰ পৰাগ ৰাজনাথ বুলি পৰিচয় দিয়া লোকজন। উপ নিৰ্বাচনক লৈ আজি গুৱাহাটীত অগপৰ বৈঠক। দিছপুৰত অনুষ্ঠিত হ'ব অগপৰ কেন্দ্ৰীয় কমিটিৰ বৈঠক। বঙাইগাঁৱৰ প্ৰাৰ্থী চূড়ান্ত কৰাক লৈও আলোচনা হ'ব। বঙাইগাঁৱৰ প্ৰাৰ্থিত্ব কেন্দ্ৰীয় সংঘাতক লৈও আলোচনা হ'ব। বঙাইগাঁৱৰ অগপৰ জিলা সমিতি নতুনকৈ গঠন কৰা হৈছে। দীপ্তিময় চৌধুৰীকে বঙাইগাঁৱৰ প্ৰাৰ্থীৰূপে নিৰ্বাচন। বঙাইগাঁও জিলা অগপৰ 24 অক্টোবৰত মনোনয়ন দাখিল কৰিব দীপ্তিময় চৌধুৰীয়ে। বঙাইগাঁও অগপৰ কাৰ্যালয়ত জৰুৰী বৈঠক। জিলা সভাপতি সম্পাদকৰ পদত্যাগৰ পাছতে জৰুৰী বৈঠক। অগপ ত্যাগৰ পাছত সাংসদ ফণীভূষণ চৌধুৰীৰ সমালোচনা চলিল চৰকাৰৰ। বৰ্তমান ঠিকাদাৰৰ মতে হে ফণীভূষণ চৌধুৰীয়ে দলীয় সিদ্ধান্ত লয় বুলি মন্তব্য প্ৰাক্তন অগপ নেতাগৰাকীৰ। অগপ কৰ্মীৰ সৰ্বসন্মত সিদ্ধান্তক গুৰুত্ব নিদিয়াৰ অভিযোগ চলিল চৰকাৰৰ। বঙাইগাঁৱত প্ৰাৰ্থিত্বক লৈ সুৰ সলনি ফণীভূষণ চৌধুৰী। ৰাইজক বিকল্প প্ৰাৰ্থী বাছনি কৰিবলৈ অনুৰোধ সাংসদ ফণীভূষণ চৌধুৰী। অগপৰ জিলা সভাপতি সম্পাদকৰ পদত্যাগক লৈ সৃষ্টি হোৱা প্ৰত্যাহ্বানৰ কথা স্বীকাৰ সমষ্টিটোৰ প্ৰাক্তন বিধায়কগৰাকীয়ে। বঙাইগাঁও অগপত বঙহৰ্যোৰ। জিলা অগপৰ সভাপতি সম্পাদকৰ দল ত্যাগক লৈ প্ৰতিক্ৰিয়া সাংসদ ফণীভূষণ চৌধুৰী। প্ৰাৰ্থিত্ব নাপাব বুলি উমান পাই দল ত্যাগ কৰা বুলি কটাক্ষ ফণীভূষণৰ। বঙাইগাঁৱত মিত্ৰজোঁটৰ প্ৰাৰ্থী জয় নিশ্চিত বুলি দাবী কৰে সাংসদ চৌধুৰী। আজি কংগ্ৰেছে ঘোষণা কৰিলে উপ নিৰ্বাচনৰ প্ৰাৰ্থী। উপ নিৰ্বাচনৰ বাবে 4 সমষ্টিৰ প্ৰাৰ্থী ইতিমধ্যে কংগ্ৰেছে ঘোষণা কৰিছে। চামগুৰি তানজিল হুছেইন, ধলাই ধ্ৰুপজ্যোতি প্ৰকাশ, চিডলিত সঞ্জীৱ ৱাৰী আৰু বঙাইগাঁৱত ব্ৰজেনজিৎ সিনহাৰ নাম ঘোষণা কৰা হৈছে।
প্ৰাৰ্থিত্বক লৈ বিহালীত কংগ্ৰেছত আৰম্ভ হৈ আছে এতিয়াও বিদ্ৰোহ উপনিৰ্বাচনৰ ই ভি এমত কংগ্ৰেছৰ প্ৰতীক চিহ্ন নাথাকিলে সমূহীয়া পদত্যাগৰ হুংকাৰ দিছে বিহালীৰ 17খনকৈ মণ্ডল আৰু 2খন ব্লক কংগ্ৰেছ কমিটি এ পি চি চিৰ সভাপতি ভূপেন বৰালৈ কংগ্ৰেছ কমিটিসমূহে পত্ৰ প্ৰেৰণ কৰিছে বিহালীত বিৰোধী প্ৰাৰ্থিত্বত আউল লগাইছে বিজেপি ত্যাগী জয়ন্ত বৰাই অসম সন্মিলিত মৰ্চাৰ সভাত সমষ্টিটো চি পি আই এম এল এলক এৰি দিয়াৰ বাবে লোৱা হৈছে সিদ্ধান্ত জয়ন্ত বৰাক প্ৰাৰ্থিত্ব দিয়াটো ইফালে গৌৰৱ গগৈ বিচাৰিছে প্ৰাৰ্থিত্বক লৈ বিহালী কংগ্ৰেছত ক্ষোভৰ জুই বিহালী আসন এৰি দিব লাগে বুলি দাবী উত্থাপন কৰা অখিল গগৈ সাংসদ অজিত কুমাৰ ভূঞাকো তোলা ধৰণা দিছে বিহালী ব্লক কংগ্ৰেছৰ সম্পাদক তপন কুৰ্মীয়ে বিহালী প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে লুৰেণ জ্যোতি গগৈ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ বিপৰীতে নিৰ্বাচনত ঐক্যবদ্ধ হৈ যুঁজাটোহে গুৰুত্বপূৰ্ণ বুলি মন্তব্য কৰিছে অসম জাতীয় পৰিষদৰ সভাপতিগৰাকীয়ে বিহালী সমষ্টিক লৈ সাংসদ অজিত কুমাৰ ভূঞাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কংগ্ৰেছৰ একাংশ নেতাই বিহালী সমষ্টি অসম সন্মিলিত মৰ্চাক এৰি দিব বিচৰা নাই যদিও সভাপতি ভূপেন কুমাৰ বৰাই এতিয়াও চেষ্টা অব্যাহত ৰাখিছে বুলি ক'লে সাংসদগৰাকীয়ে প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া চি পি আই এম এল এলৰ নেতা বিবেক দাসৰ সমষ্টিটো চি পি আই এম এল এলৰ প্ৰাৰ্থিত্বক লৈ আশাবাদী বিবেক দাস যদি পাঁচখনতে কংগ্ৰেছ থাকিলে তেন্তে 18টা ৰাজনৈতিক দলৰে গঠিত অসম সন্মিলিত মঞ্চৰ কামেই নাই বুলি তেওঁ মন্তব্য কৰে বিহালীত জয়ন্ত বৰাৰ প্ৰাৰ্থিত্ব বিৰোধিতা বিশ্বনাথ জিলা কংগ্ৰেছৰ সভাপতি দিলীপ বৰুৱাৰ জয়ন্ত বৰাক টিকট দিলে মুণ্ডন কৰি প্ৰতিবাদ জনাই নিৰ্বাচনত সহযোগ নকৰে বুলি মন্তব্য কৰিছে দিলীপ বৰুৱাই চামগুৰি কাৱৈমাৰীত কংগ্ৰেছৰ বুথ সন্মিলনত ভাগ ল'লে প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ সাংসদ ৰকিবুল হুছেইন ৰিপুণ বৰাকে ধৰি একাধিক বিধায়ক বিধায়িকা প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতক লৈ গৰম ধলাই সমষ্টিৰ ৰাজনীতি পৰিমল শুক্লবৈদ্যৰ বিৰুদ্ধে সৰব বিজেপি ত্যাগী অমিয়কান্তি দাস ধলাই সমষ্টিত সাংসদ পৰিমল শুক্লবৈদ্যৰ ঔপনিৱেশিকতা চলোৱা বুলি মন্তব্য অমিয়ৰ ধলাইতে প্ৰাৰ্থিত্ব আগবঢ়াব অমিয়কান্তি দাসে ধলাই বিজেপি প্ৰাৰ্থী নিহাৰ ৰঞ্জন দাসক সমালোচনা অমিয়কান্তি দাসৰ নিহাৰ ৰঞ্জনক ধলাই ভোটাৰ নোহোৱা স্বত্তেও কিয় বিজেপিয়ে টিকট দিলে বুলি প্ৰশ্ন প্ৰাৰ্থিত্ব বঞ্চিত অমিয়কান্তি দাসৰ চামগুৰিক লৈ ভৱিষ্যৎবাণী বিজেপি বিধায়ক ৰমাকান্ত দেউৰী চামগুৰিত বিজেপি প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মা 5000 ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী কৰিছে মৰিগাঁৱৰ বিধায়কগৰাকীয়ে উপ নিৰ্বাচনত 500টা সমষ্টিতে বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী হ'ব বুলিও ৰমাকান্ত দেউৰীয়ে জনায় আগৰতলাৰ ধলাই জিলাত লোহাৰ দলং ভাগি পানীত পৰিল এখন শিল পৰিবাহী গাড়ী 2018 চনৰ পৰাই দুৰ্বল হৈ পৰা লোহাৰ দলংখন চলাচলৰ অনুপযোগী হোৱাৰ পাছতো গুৰুত্ব দিয়া নাছিল বিভাগীয় বিষয়াই দিল্লীৰ ৰোহিণীৰ প্ৰশান্ত বিহাৰ অঞ্চলত বিস্ফোৰণটোৰ ফলত চি আৰ পি এফৰ স্কুলৰ দেৱালৰ ক্ষতিসাধন হৈছে শক্তিশালী বিস্ফোৰণটোত কাষতে থকা দোকানৰ খিৰিকীৰ আইনা ভাগি পৰাৰ লগতে এখন বাহনৰো ক্ষতিসাধন হয় অৱশ্যে বিস্ফোৰণটোত কোনো লোক হতাহত হোৱা নাই বিস্ফোৰণস্থলীত তন্ন তন্নকৈ পৰীক্ষা ফৰেন্সিক দল আৰু দিল্লী আৰক্ষীৰ বিস্ফোৰণৰ পাছতে দিল্লীৰ ৰোহিণীত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে কোনে কি উদ্দেশ্যত এই বিস্ফোৰণ ঘটালে সেই বিষয়ে এতিয়াও একো জানিব পৰা হোৱা নাই দিল্লীত ভয়ংকৰভাৱে প্ৰদূষিত হৈ পৰিছে যমুনা নৈ বিষাক্ত ফেনেৰে ভৰি পৰিছে ৰাজধানী দিল্লীৰ মাজেৰে বৈ যোৱা যমুনা নৈৰ পানীত ফচফেটৰ পৰিমাণ ব্যাপকভাৱে বৃদ্ধি পোৱাত সৃষ্টি হৈছে ফেনৰ দিল্লীৰ কালিন্দী কুঞ্জ অঞ্চলত যমুনা নৈ অস্বাভাৱিক কাশ্মীৰত প্ৰথমবাৰলৈ আন্তঃৰাষ্ট্ৰীয় মাৰাথন ৰেলী জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লা আৰু অভিনেতা সুনীল ছেট্টীয়ে ফ্লেগ অফ কৰে মাৰাথনত শ্ৰীনগৰৰ পল' ষ্টেডিয়ামত মাৰাথন ৰেলী আন্তঃৰাষ্ট্ৰীয় মাৰাথন ৰেলীত ভাগ লয় বহুকেইখন দেশৰ ক্ৰীড়াবিদে ওড়িশাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল পুৰী বীচত এক স্বচ্ছতা অভিযান কাৰ্যসূচীত অংশগ্ৰহণ কৰি কেন্দ্ৰীয় বন্দৰ জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাৰ্যসূচীত উচ্চপদস্থ বিষয়াসকলেও অংশগ্ৰহণ কৰে মুছলপুৰত এপছুৰ উদ্যোগত 13 বছৰ অনুৰ্ধৰ ফুটবল প্ৰতিযোগিতাৰ সামৰণি মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত প্ৰতিযোগিতাৰ চূড়ান্ত খেল ছোৱালীৰ শাখাত জয়ী কোকৰাঝাৰ দল ল'ৰাৰ শাখাত জয়ী কাৰ্বি আংলঙৰ দল জাজৰি আঞ্চলিক ক্ৰীড়া সংস্থাৰ খেলপথাৰত ফুটবল প্ৰতিযোগিতা বিধায়ক ৰমাকান্ত দেউৰীয়ে উদ্বোধন কৰে প্ৰতিযোগিতাখন জাজৰি আঞ্চলিক ক্ৰীড়া সংস্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে ফুটবল প্ৰতিযোগিতা হাজোৰ ৰামদিয়াত ৰাস মহোৎসৱ প্ৰস্তুতি ৰামদিয়া ৰাস মহোৎসৱে এইবেলি ভৰি দিব 123 সংখ্যক বৰ্ষত 14 নৱেম্বৰৰ পৰা 24 নৱেম্বৰ তাৰিখলৈ 11 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আৰম্ভ হ'ব ৰাস মহোৎসৱ বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত ৰহা সমষ্টিৰ গুইমাৰীবাসী নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছতো বিগত 10 বছৰে মুকলি নহ'ল পানী যোগান আঁচনি 10 বছৰে দৰমহা লাভ নকৰিলে জলমিত্ৰই ভূমিদাতাক জলমিত্ৰৰূপে নিযুক্তি দিছিল চৰকাৰে অসম দাৰুল হাদিছ জয়নগৰ মাদ্ৰাছাৰ পৰিচালনা সমিতি গঠনক লৈ ৰাজনীতি পৰস্পৰৰ বিৰুদ্ধে সৰব শাসকীয় দলৰ নেতা মাদ্ৰাছাৰ সংবিধান উলংঘা কৰাৰ অভিযোগ বিজেপি নেতা নজমুল আলম লস্কৰৰ বোকাখাটৰ শ্ৰী শ্ৰী মহামহী জানী উষা খুটি পূজা উদযাপন ব্ৰিটিছৰ শাসনকালৰ পৰা পৰম্পৰা ৰক্ষা কৰি আহিছে উৰিয়া সমাজে পূজাত জাতি বৰ্ণ নিৰ্বিশেষে অগণন ভক্ত ভিৰ কৰে
গোসাই গাঁৱৰ দুই নম্বৰ গোমা পৰিষদীয় সমষ্টিৰ বাবু বিলত গছপুলি বিতৰণ কাৰ্যসূচী গ্ৰীণ বৰোলেণ্ড মিছনৰ অধীনত 32খন পঞ্জীয়নকৃত ক্লাবক 400 জোপাকৈ গছপুলি 16 বস্তা জৈৱিক সাৰ আৰু গ্ৰীণ নেট বিতৰণ কৰা হয়। করিমগঞ্জের নিউজ 18 শারদীয় দুর্গা পূজার শ্রেষ্ঠ মণ্ডপর জেলা ভিত্তিক বটা প্রদান করিমগঞ্জের আবর্ত ভবনত অনুষ্ঠিত বটা প্রদান অনুষ্ঠানত অংশগ্রহণ করে মন্ত্রী রঞ্জিত কুমার দাসে বটা লাভ করে আনন্দিত বিজয়ী তিনিখন পূজা সমিতি। দক্ষিণ হালমরা মানকাসর জেলার সচ্ছং দুর্গা পূজা সমিতিক জেলা ভিত্তিক শ্রেষ্ঠ পূজা মণ্ডপ প্রতিযোগিতার প্রথম পুরস্কার প্রদান নিউজ 18 অসম নর্থ ইষ্টর প্রথম পুরস্কার লাভ করার পাছত নাচি নাচি আনন্দ উল্লাস প্রকাশ করে সমিতিখনে। গোয়ালপাড়ার দুখন পূজা সমিতিক শ্রেষ্ঠতর পুরস্কার নিউজ 18 অসম নর্থ ইষ্টর শ্রেষ্ঠ পূজা মণ্ডপর প্রথম পুরস্কার লাভ করেছে গোয়ালপাড়া শহরের চৌক বজার পূজা সমিতি আর তৃতীয় পুরস্কার লাভ করেছে কালীবাড়ী পূজা সমিতিয়ে। গুৱাহাটীর রূপনগরের বংশীরাম বড়ো সমন্বয় ক্ষেত্রত মহাপুরুষ শ্রীমন্ত শঙ্করদেবর 576 সংখ্যক আবির্ভাব তিথি উদযাপন 19 অক্টোবরের দুদিনিয়া কার্যসূচী অনুষ্ঠিত হয় গুরুজনের আবির্ভাব তিথি। আবির্ভাব তিথিত বিভিন্ন জেলা শাখার ভকতসকলের সমাগম ঘটে। বাক্সার দেবসারাত ব্যক্তিগত খণ্ডর বিদ্যালয় বিকাশ জাতীয় বিদ্যালয় রূপালী জয়ন্তী দুদিনিয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হয় রূপালী জয়ন্তীর কার্যসূচী প্রথম দিনা উলিওয়া হল বর্ণাঢ্য সাংস্কৃতিক শোভাযাত্রা। বিগত 19 দিনত কাজিরঙা দর্শন 14,000 পর্যটকর বর্তমান গড়ের সমান্তরালক কাজিরঙা রাষ্ট্রীয় উদ্যানত পর্যটকর অন্যতম আকর্ষণ হয়ে পড়েছে ঢেকিয়াপতিয়া বাঘ। প্রায় প্রতিদিনে বাঘ দেখার সৌভাগ্য হয়েছে দেশি বিদেশি পর্যটকর। উলিয়াবড়ের ঐতিহাসিক শ্রী শ্রী বরভকতী সত্রত অশ্বকর্ণ জংঘাসুৰ বধ অঙ্কীয়ানাট প্রদর্শন বরভকতী সত্রর নামঘরের দ্বিবার্ষিক গুরু আসন প্রতিষ্ঠা দিবস উপলক্ষে অনুষ্ঠিত হয় ভাওনা। সত্রর শিশু চেমনিয়া অভিনীত ভাওনায় মহাচ্ছন্ন করে উপস্থিত দর্শকক। কাজিরঙাত আঘাতপ্রাপ্ত ধনেশ উদ্ধার রঙাজান চাহ বাগিচার লাইনের এঘরত উদ্ধার হয় আঘাতপ্রাপ্ত ধনেশ। প্রকৃতিপ্রেমী যুবক মনোজ গগৈয়ে আরম্ভ করেছে আঘাতপ্রাপ্ত ধনেশটির পরিচর্যা। বিহালী প্রার্থিত কেন্দ্রের সংঘাতক লো প্রতিক্রিয়া প্রকাশ করেছে ভূপেন বরাই। নিজে চারিবারক টিকটের বঞ্চিত হওয়া বলে মন্তব্য করে ভূপেন বরাই। সভাপতির মতামতে শেষ মতামত হব নয় বলে মন্তব্য করেছে সভাপতি বরাই। বাল্যবিবাহৰ বিৰুদ্ধে দবকাত সজাগতা সভা গাঁওরক্ষী বাহিনী আর স্থানীয় লোকের উদ্যোগত আয়োজন করা হয় রাজহুয়া সভা। দবকার সরুপথারত অনুষ্ঠিত সজাগতা সভাত শতাধিক পুরুষ মহিলার আরক্ষীর লোক উপস্থিত থাকে। বিশিষ্ট কথাশিল্পী ইমরান শাহক প্রদান করা হয় শহীদ মোজাম্মিল হক স্মারক মাতৃভাষা বটা। সাহিত্যিকগীর শিবসাগর ধায়ালিস্থিত নিজা বাসগৃহর চৌহদতে অনুষ্ঠিত করা এক গাম্ভীর্যপূর্ণ অনুষ্ঠানত প্রদান করা হয় এই বটা। জামুগুৰিহাটৰ জিয়া ভৰলী পাৰত সোণগুটি চপোৱাত ব্যস্ত কৃষকৰাই। জিয়া ভৰলী কৃষি পামৰ শালি ধানৰ খেতি চপোৱাৰ কাম শুভাৰম্ভ। 40 বিঘাৰো অধিক পৰিত্যক্ত কৃষিভূমিত এইবাৰ নিবনুৱা যুৱকসকল সুসংগঠিত হৈ কৰিছিল শালি ধানৰ খেতি। ভঙাপাৰা জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ পালন। আবিৰ্ভাৱ মহোৎসৱৰ সৈতে সংগতি ৰাখি উলিওৱা হল ভাগৱত শোভাযাত্ৰা। ৰঙাপাৰা চাৰিদুৱাৰ আঞ্চলিক শাখাৰ শিশু যুৱ আই মাতৃসকলে ভাগৱত যাত্ৰাত অংশগ্ৰহণ কৰে। সদৌ অসম কৰ্মচাৰী পৰিষদৰ নৱনিৰ্বাচিত সমিতিৰ অংশগ্ৰহণ শপথ গ্ৰহণ অনুষ্ঠান গুৱাহাটীৰ পাঞ্জাবাৰীস্থিত কৰ্মচাৰী ভৱনত অনুষ্ঠিত হয় শপত গ্ৰহণ অনুষ্ঠান। 150 শতাধিক নিৰ্বাচিত বিষয়ববীয়াই শপত গ্ৰহণ কৰে অনুষ্ঠানত। এনপিএছ বাতিলৰ বিপৰীতে অপিএছ প্ৰক্ৰিয়াটো বাহাল ৰখাৰ দাবী কৰ্মচাৰী পৰিষদৰ নৱনিৰ্বাচিত সমিতিৰ কৰ্মচাৰীসকলৰ ভৱিষ্যত সুৰক্ষাৰ ওপৰতো বিশেষ পদক্ষেপ গ্ৰহণৰ প্ৰস্তাৱ গ্ৰহণ কৰে সমিতিখনে। দুর্গোৎসবর পাছত আবর্জনায় ভরিছে মহানগরীর লতাশিল খেলপথার। বর্তমান খেলর বাবেও ব্যবহার উপযোগী হয়ে থাকা নাই খেলপথারখন। পূজার পাছত কানখার নাই পূজা আয়োজক সমিতি আর গুয়াহাটী পৌর নিগমর। 63 সংখ্যক আন্তঃরাষ্ট্রীয় বিমান পরিবহন দিবস পালন। এয়ারপোর্টস অথরিটি অফ ইন্ডিয়া আর ATC গিল্ডাই পালন করে বা আন্তঃরাষ্ট্রীয় বিমান পরিবহন দিবস। বর্জয়ের লোকপ্রিয় গোপীনাথ আন্তঃরাষ্ট্রীয় বিমানবন্দরত অনুষ্ঠিত হয় মারাথন। সরুপথারের উড়িয়াঘাট বাসঘুরিয়া গাঁত খাদ্য বিষক্রিয়া হয়ে আক্রান্ত হয়েছে 200 গৰাকী লোক। এঘরত জলপান খোৱাৰ পাছতে অসুস্থ হয়ে পড়ে গাঁওবাসী। সরুপথারত 22 জন উড়িয়ামঘাটত 18 জন আর গোলাঘাটত চিকিৎসাধীন 1 জন লোক। ঘটনা তদন্তের সরুপথার বাসঘুরিয়াত খাদ্যর অসামরিক বিভাগের দল উপস্থিত হয়। দলটোয়ে খাদ্যর নমুনা সংগ্রহ করেছে, আরম্ভ করেছে খাওয়াপানি পরীক্ষা নিরীক্ষা। অঞ্চলটির চিকিৎসা বিভাগের তরফের স্থাপন করা হয়েছে চিকিৎসা শিবির। সংকটমুক্ত চিকিৎসাধীন 200 জন লোক। মাজুলীর ব্রহ্মপুত্রত দীর্ঘ সময় আবদ্ধ যাত্রীবাহী ফেরি। আবদ্ধ ফেরিখনত পরীক্ষার্থীর লগতে আছিল কেইবাগৰাকীও যাত্রী। SDRFএ আবদ্ধ যাত্রীসকলক উদ্ধার করে স্থানান্তর করে নিমাতীঘাটলে। কমলাবাড়ী পারঘাট বন্ধ করে দিয়ার বাবে আভ্যন্তরীণ জল পরিবহন বিভাগের বিরুদ্ধে ক্ষোভ উজাড়ে যাত্রী। ব্রহ্মপুত্রর জলস্তর হ্রাসের বাবে বন্ধ হল নিমাতি কমলাবাড়ী ফেরি সেবা। বন্ধ হওয়ার পথত কমলাবাড়ী পারঘাট অফলামুখ পারঘাটের পর অব্যাহত থাকিব ফেরি সেবা। নিমাতি কমলাবাড়ী পুনের মুক্তির ব্যবস্থা করার দাবি মাজুলীবাসীর। কমলাবাড়ী নিমাতি ফেরি সেবা আরম্ভ করার চেষ্টা আভ্যন্তরীণ জল পরিবহন বিভাগের গছর ডালপাতে ব্রহ্মপুত্র নদীর সুতর দিক সলনি করার প্রচেষ্টা আভ্যন্তরীণ জল পরিবহন বিভাগের।
ধূপধৰা হাউলিবৰী পুখুৰী পাৰাত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ গৈছে এটা পৰিয়ালৰ বাসগৃহ অগ্নিকাণ্ডত ভস্মীভূত হৈ নগদ ধনসহ পাঁচ লক্ষাধিক টকাৰ সা সম্পত্তি শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ কৰা হৈছে মহানগৰীৰ জালুকবাৰীত অগ্নিকাণ্ডক লৈ আতংক ৰাজপথৰ কাষত থকা এটা জাবৰৰ দমত সংঘটিত হৈছে অগ্নিকাণ্ড জাবৰৰ দমটোত কোনো লোকে অগ্নি সংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ টিএমটি লগা এইটো মাইথন।